Oi, exercise correction. Oh, correction. Ratipau door maro kani ki fieldot. Oh, ratipau fieldot ge door maro. Godiyo kman exercise koru. Gatola healthy banai su. Maako uthu bolli kalle uthi banu aaye mama. Ma dekha ratipau jiman choli neu. Mur avastha ena koi. এটা কথা কিন্তু সঁচা, টকাৰ কাৰণে আজি পৰ্যন্ত কোনো এটা লৰাইও বুঢ়ীক বিয়া পাতি লোৱা নাই, কিন্তু কিছুমান ছোৱালীয়ে টকাৰ বাবে বুঢ়াৰ লগত বিয়া হ'ব ধৰিছে। আজিকালি অতি বোলা বস্তুটো ইমান চলিছে, অতি মানে ফুল মিনিং কি বাৰু? অভাৰ টাইম, অভাৰ টাইম। মানুহবোৰ ইমান ব্যস্ত হৈ গৈছে কামৰ পৰা, খাবলৈ শুবলৈও সময় নাইকিয়া হৈ গৈছে। তই কি ক'ব বিচাৰিছ? মানে মানে ৰাতি দিন চিন নোহোৱাকৈ মানুহে কাম কৰিব ধৰিছে। উদাহৰণস্বৰূপে তোক এইটোকে দিলোঁ। খতম, বাই বাই, টাটা, গুড বাই, গয়া।